নমস্কাৰ আপোনালোক সকলোকে। আজি যোগাৰ এটা বিশেষ অনুষ্ঠানত গৈ আছো আৰু তাত কি কি হয় গোটেইখিনি আপোনালোকক দেখুৱাব চেষ্টা কৰিম। এতিয়া আমি ট্ৰেইনত গৈ আছো, ইফালে অৰুণ্যুতি বা আছে আৰু মই, এনেকে আমি দুজনে গৈ আছো। গৈ কিনে মোটামুটি লংকা পাম, লংকাৰ পিছত আমি সেই অনুষ্ঠানটিলৈ যাম। লংকা আহি পালোঁ আৰু য'ত অনুষ্ঠানটি হ'ব, য়োগা প্ৰগ্ৰেমটো হ'ব, আমি এতিয়া তালৈ গৈ আছোঁ। এতিয়া তত্ত্বত বহি ল'লোঁ, তত্ত্বত বহি এতিয়া আমি গৈ আছোঁ। আমি য'ত গৈ আছো সেই ঠাইখিনি হৈছে লংকাৰ নটৰাজ যোগ বিজ্ঞান মহাবিদ্যালয়, আৰু তেওঁলোকে মানে ইণ্ডিয়ান য়োগা কালচাৰ আৰু য়োগা থেৰাপি চেণ্টাৰতে কোৰ্চ কৰিছে। কোৰ্চ কৰি নিজে ইয়াতে চেণ্টাৰ পাতিছে আৰু য়োগাৰ যিটো প্ৰমোশ্যন তেওঁলোকে কৰি আছে, বিভিন্ন ধৰণৰ কোৰ্চ কৰি আছে, আৰু তাতে আমাৰ প্ৰগ্ৰেম এটা হ'ব। সেই প্ৰগ্ৰেমটোতে গৈ আছো অৰুণ্যতি বা, আৰু অৰুণ্যতি বাও বহুত ছিনিয়ৰ য়োগা টিচাৰ, মই চিনাকি কৰাই দিছোঁ। তেওঁ বহুত ঠাইত আগতে স্কুলত কৰিছিলে আৰু এতিয়া ফ্ৰীলান্সাৰ হিচাপে এজ এ য়োগা টিচাৰ কৰি আছে। চ' কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, ফাৰ্ষ্ট টাইম আহিছোঁ আৰু এইটো এটা ডিষ্ট্ৰিক্ট লেভেলৰ কম্পিটিশ্যন, য়োগা কম্পিটিশ্যন হ'ব, গতিকে চাওঁ আগলৈ কি হয়, এক্সাইটেড। চ' ব'লক এতিয়া সেই ঠাইখনলৈ যাওঁ। আৰু এতিয়া তাত এনেদৰে আমন্ত্ৰিত অতিথিসকলক সম্বৰ্ধনা দিলে, মোকো দিলে, তাৰপিছত এইফালে অৰুন্ধতীক আকৌ দিলে আৰু তাত উপস্থিত থকা সকলোকে তেনেকৈ তেওঁলোকে সম্ভাষণ জনালে। আৰু তাৰপিছতেই য়োগাৰ এনেদৰে এজনৰ পিছত এজনে বিভিন্ন ডেমো দেখুৱালে, য়োগাৰ বিভিন্ন কৌশল তেওঁলোকে দেখুৱালে আৰু তাৰপিছত এটাৰ পিছত এটা এনেকুৱাকৈ দেখুৱাৰ পিছতে য়োগা কম্পিটিশ্যনটো আৰম্ভ হয়। আৰু তেওঁলোকে খুব সুন্দৰভাৱে তেনেকৈ উপস্থাপন কৰিছে আসনবিলাক, যিটো আৰ্টিষ্টিক আসন, ফ্ৰী ফ্ল' আসন, তেওঁলোকে বহুত ধুনীয়াকৈ প্ৰিপেৰেশ্যন কৰি কিনে তেওঁলোকে ইয়াত প্ৰদৰ্শন কৰিছে। তাৰপিছতেই কম্পিটিশ্যনো আৰম্ভ হ'ব ঠিক তেনেকৈ। আৰু য়োগাৰ লগতে তেওঁলোকে এনেদৰে নৃত্য কিছুমান প্ৰদৰ্শন কৰিলে, যিটো আমাৰ অষ্টাংগ যুগত আছে অহিংসা। চ' সেই অহিংসাৰ বিষয়ে মই চমুকৈ ক'ব ওলাইছোঁ। আৰু এনেকৈ য়োগাৰ ওপৰত মোক অকণমান চমু বক্তব্য ৰাখিব দিলে। তাৰপিছত য়োগাৰ কম্পিটিশ্যন হ'ল, তাৰপিছত যোনে অৰ্গেনাইজ কৰিছে তেওঁলোকৰ লগত অলপ কথা পাতিলোঁ। ত' আমাৰ লগত এতিয়া আনন্দ শীল আছে, আনন্দ শীল, সম্ৰাট আৰু ৰাহুল, তেনেকৈ বিভিন্নজনে মিলি কিনে এই অনুষ্ঠানটো পাতিছে। তুমি কোৱা ইয়াতে এতিয়া আজি কি কি হ'ব? আজি আমাৰ হেৰি কম্পিটিশ্যন আছে, বিভিন্ন জেগাৰ পৰা আহিছে লংকাৰ, আমাৰ হিজাই ডিষ্ট্ৰিক্ট হয়, হিজাই ডিষ্ট্ৰিক্টৰ বিভিন্ন জেগাৰ পৰা আহিছে লংকা, লামডি, হোজাই, আৰু বিভিন্ন জেগাৰ পৰা আহি মানে পাৰ্টিচিপেট হেৰিয়াত পাৰ্টিচিপেট। এইটো তোমালোকে প্ৰতি বছৰে পাতে নে এইবাৰ? নহয়, প্ৰতি বছৰে, এইটো ফোৰ্থ। এয়া দেখিছে এওঁলোকে মানে য়োগাটো এজ এ প্ৰফেচনেল হিচাপে লৈ, অকল যে গুৱাহাটীতে চলে এনেকুৱা নহয়, এতিয়া বিভিন্ন ডিষ্ট্ৰিক্টত তেওঁলোকে নিজৰ চেণ্টাৰ খুলিছে, এইটো হোজাই ডিষ্ট্ৰিক্টত, আৰু তেওঁলোকে চাৰ্টিফিকেট কোৰ্চো প্ৰভাইড কৰে ওৱান ইয়াৰ, আৰু আৰু কি কৰে, বেচিক কোৰ্চ, বেচিক কোৰ্চ ওৱান ইয়াৰ। চ' আপোনালোকে যদি হোজাইত আছে, ইচ্ছুক হয়, তেতিয়াহ'লে মই নাম্বাৰটো দি দিম, আপোনালোকে এওঁলোকৰ লগত যোগাযোগ কৰি কিনে ইয়াতে যদি প্ৰফেচনেল কোৰ্চ হয় আৰু ওৱান ইয়াৰ ডিপ্ল'মা কোৰ্চ হয় আপোনালোকে কৰিব পাৰে। চ' এতিয়া ইয়াতে কম্পিটিশ্যন হৈ আছে, কম্পিটিশ্যনৰ পিছত হ'ব ডিপ্ল'মাবিলাকৰ ডিপ্ল'মা চাৰ্টিফিকেট। আমাৰ এইটো ইয়াৰ আছে, যিহঁতে ডিপ্ল'মা চাৰ্টিফিকেট পাইছিলে সিহঁতৰ চাৰ্টিফিকেটখিনি আজি ইয়াত দিয়া হ'ব, বাকীখিনি আপোনালোকে দেখাই আছে। ইয়াতেতো প্ৰগ্ৰেমটো হৈ আছে, এতিয়া আমি গৈ আছোঁ য'ত এওঁলোকৰ ইনষ্টিটিউটখন আছে, তাতে আমি গৈ আছোঁ আৰু আপোনাক ইনষ্টিটিউটখন দেখাই আছোঁ।
এতিয়া আমি আছো নতরা যুগবিজ্ঞান মহাবিদ্যালয়ত আৰু এই নতরা যুগবিজ্ঞান মহাবিদ্যালয়টো আপোনালোকক দেখুৱাই দিছো ইয়াতে ইয়াতে 1 ইয়াৰ যেটো কোর্স হয় কায়ায়ুগী বুলি কয় সেই কায়ায়ুগী কোর্সটো ইয়াতে হয় আৰু আমাৰ লগত প্ৰথম গৰাকী ছোৱালী আছে যিয়ে কায়ায়ুগী কোর্সটো কৰিছিলে তোমাৰ নামটো কি নমস্কাৰ মোৰ নাম মমি দাস মমি দাস তুমি কেতিয়া কৰিছিলে কোর্সটো মই এটো 2022 ত মোৰ হল এবাৰ মোৰ 1 ইয়াৰ ডিপ্লোমা কমপ্লিট হৈছে আচ্ছা তো তোমাৰ ইয়াতে পঢ়ি কেনেকুৱা লাগিলে বহুত ভাল লাগিছে আমাৰ ছাৰ সম্ৰাট ছাৰ আৰু আনন্দ ছাৰে বহুত ভালকৈ আমাক শিক্ষা দিছে আৰু সকলো জ্ঞান দিছে আমাক ইয়াতে কৰি বহুত ভাল লাগিছে বহুত কিবা কিবি শিকিব পাৰিছো আমি তুমি জেনেৰেলি কি পঢ়ি আছিলে ইয়াতে এনে তুমি প্ৰথমতে মই আদাৰ কোৱালিফিকেশ্যন কি তোমাৰ মোৰ গ্ৰেজুৱেচন কমপ্লিট হৈছে তোমাৰ হেৰি ইংলিছত ওকে মেজৰ লৈ ওকে তাৰপিছত মই একো কৰা নাছিলো ঘৰতে আছিলো তাত মই নিজৰ শৰীৰৰ বাবে মই ভাল ভাবি ইয়াতে এনেই সোমাইছিলো মানে য়োগা কৰিম বুলি তাৰপিছত য়োগা কৰি ভাল লাগিছে তাৰপিছত ছাৰে কৈছে যে 1 ইয়াৰ ডিপ্লোমা আছে কৰিব পাৰা তাৰপিছত মই সেইটোত কৰিলো আৰু কৰি বহুত ভাল লাগিছে আমাৰ আচ্ছা থেংক ইউ আমাৰ লগত আছে আনন্দ শিলৰ মাক দেউতাক এয়া তো তেওঁলোকৰ পৰা জানিম এই চেণ্টাৰটো কেতিয়াৰ পৰা আৰম্ভ হ'ল কেনেকৈ আৰম্ভ হ'ল 2020 চনৰ 1 জানুৱাৰীৰ পৰা আৰম্ভ হৈছে আচ্ছা আনন্দ শিলে আগতে কি পঢ়িছিলে তাৰপিছত কেনেকে ইয়াতে সম্মান আৰু আনন্দ মিলি কিনে কৰিলে আপুনি কওক আনন্দ মানে হেৰি কৰিলে বি এ পাছ কৰাৰ পিছত মানে ডিপ্লোমা কৰিলে যোগাৰ ওপৰত তাৰপিছত ই এম এ চান্স পালে গুৱাহাটী ইউনিভাৰ্চিটিত এম এ কৰিলে এম এ কমপ্লিট কৰি অহাৰ পিছততো আৰু কি কৰিব চাকৰি বাকৰি এম এ কিহত কৰিলে কোন ছাবজেক্টত মেজৰ আছিলে বেংগলী মেজৰ আছিলে বেংগলী মেজৰ আছিলে তাৰপিছত ইয়াত আমাৰ মন্দিৰ খণ্ডত মন্দিৰ এটা আছে মন্দিৰত কেইটামান ষ্টুডেণ্ট লৈ এনে মিটিং মাতিছে মিটিঙত বেছি খ্ৰীষ্ট ব্যক্তি মাতিছিল তাৰপিছত তাতে ক্লাছ আৰম্ভ কৰিলে আৰম্ভ কৰাৰ পিছত মানে ছাত্ৰ লাহে লাহে বাঢ়ি আছে তাৰপিছত মানে ঠাই নহয় পিছত মানে ইয়াত বনাই দিলো আৰু আচ্ছা আচ্ছা কৰি আছে এতিয়া কিমান মান ষ্টুডেণ্ট হৈছে ইয়াতে এতিয়া 50 মান হৈ যাব 50 বা বঢ়িয়া বহুত ষ্টুডেণ্ট হৈছে আৰু ডিপ্ল'মাও ক্লাছ হয় সানডে আৰু ছেটাৰডে বহুত বহুত ধন্যবাদ কাৰণ আজিৰ দিনত মানে বহুত ধৰণৰ ৰাস্তা আছে তেনেকৈ কাম কৰিবৰ কাৰণে কিন্তু যিহেতু আপোনালোকে য়োগাৰ লাইনত কৰিছে য়োগাত কি হয় মানে নিজে সুস্থ থকাৰ লগতে সমাজখনো সুস্থ থাকে আৰু তাৰ উপৰি যিসকলে শিকিছে তেওঁলোকৰো মানে জীৱনটো বহুত সুন্দৰ হয় চ' আপোনালোকৰ এই পদক্ষেপৰ কাৰণে বহুত বহুত ধন্যবাদ আমি এওঁলোকৰ মুখেৰে জানিম যে এই কোৰ্চটো কৰি কিনে এওঁলোকে কেনেকুৱা পালে তো বলক বহুত ভাল লাগিলে আৰু আমাৰ পঢ়া শুনাত ফোকাছটো বাঢ়িছে ধ্যান বৃদ্ধি হৈছে এইটো কোৰ্চটো কৰি বহুত ভাল লাগিছে আৰু আকৌ আগৰ আৰু এইটো কৰাৰ পিছত আকৌ যিবিলাক কোৰ্চ আছে কৰিবলৈ চেষ্টা কৰিম মই এইটো কোৰ্চটো কৰি বহুত ভাল লাগিছে অলপ অলপ শিকিছোঁ আৰু শিকা বহুত বাকী আছে আৰু আগত কি কৰিম এইটো কৰি বহুত ভাল লাগিছে কোৰ্চটো কৰি জীৱনৰ নতুন এক্সপিৰিয়েঞ্চ এইটো আৰু এইটো ষ্টাৰ্টিং হৈছে আৰু মই বিচাৰিছোঁ এইটো যাতে মোৰ জীৱনত থাকি যায় আৰু এখেত যে দেখিছে এওঁ মানে বেবী লৈ কিনে তেওঁ গোটেই কোৰ্চটো কৰিলে আপোনাৰ বেবীটো কিমান ডাঙৰ এতিয়া 2 ইয়াৰ্ছ কমপ্লিট কৰিলে তো এবছৰ আগতে তেওঁ বেবী এবছৰ আছিলে তো কোৰ্চটো এবছৰীয়া এওঁ এবছৰীয়া বেবী লৈ কিনে কোৰ্চটো কৰিলে তো আপুনি ইমান কষ্ট কৰি কিহৰ কাৰণে কৰিলে এইটো কৰাৰ মোৰ একমাত্ৰ উদ্দেশ্য আছিলে যে এইটো কৰি কিবা এটা মই মানে পাব বিচাৰোঁ কাৰণ হ'ল এতিয়া বেমাৰটো বাঢ়ি আছে ন এইটো কৰাৰ পিছত আমি কাৰোবাক কিবা হেল্প কৰিব পাৰিম আৰু নিজেও সুস্থ থাকিব পাৰিম বেলেগকো সুস্থ ৰাখিব পাৰিম সেইকাৰণে মই এই কোৰ্চটো কৰাৰ কাৰণে এই কোৰ্চটো কৰি মোৰ ভাল লাগিলে আৰু এই কোৰ্চটো কৰি মই বহুত অজনা তথ্য জানিব পাৰিলোঁ আৰু কি হয় শৰীৰৰ বিষয়ত আৰু বেলেগ বহুত কিবা জানিব পাৰিলোঁ কোৰ্চটো কৰি বহুত ভাল লাগিলে তো বহুতো বিষয়তো যিটো নাজানা আছিলোঁ সেইটো বিষয়তো জানিব পাৰিলোঁ আৰু মানে বহুত ভাল লাগিলে আৰু হিন্দী নতৰা যুগবিজ্ঞান মহাবিদ্যালয় এওঁলোক দুজনে কৰিছে মই সেইটো অলৰেডি চিনাকি কৰাই দিছোঁ আৰু আছে সম্ৰাট তো সম্ৰাট আৰু আনন্দ এইটো কেনেকৈ ষ্টাৰ্ট হ'ল বুলি কয় কি ভাবি কিনে তোমালোকে আৰম্ভ কৰিলা শুনিলোঁ আগুৱাই এক্সুৱেলি ইয়াৰ অনুপ্ৰেৰণা আমি সুভাষ ছাৰৰ পৰা পাইছিলোঁ আমাৰ গুৱাহাটী আচ্ছা ছাৰে আমি ধৰক কৈছিলোঁ আমি এটা চেণ্টাৰ অপেনিং কৰিম ছাৰে ক'লে যে
তো যদি আপোনালোকে লংকা ওচৰে পাজৰে আছে তেতিয়া ইয়াতে কোর্স আছে কোর্সটো আপোনালোকে কৰিব পাৰে এতিয়া দেখিলে তেওঁলোকে ডিপ্লোমা কোর্স কৰিছে ওৱান ইয়াৰ কিছুমান টিচাৰো আহিছে টিচাৰবিলাকেও ইয়াতে কোর্সটো কৰিছে ওৱান ইয়াৰ যিটো কোর্স হয় তো আপোনালোকে ইয়াতে আহিব পাৰে আৰু সেই কোর্সটো ধুনীয়াকৈ কৰিব পাৰে আৰু আমাৰ ইয়াত এই বছৰৰ পৰা আমাৰ যোগ্যতা ষ্টাৰ্ট হৈছে যোগাবিদ আৰু ডিপ্লোমা দুটা কোর্স আছে যোগাৰ তো আপোনালোকে আহি কিনে ইয়াতে কৰিব পাৰে আমি এতিয়া তাৰপৰা বিদায় ললোঁ এতিয়া ঘৰা ঘৰি যাম সঁচাই বহুত আহি খুবেই ভাল লাগিলে মেইনলি তেওঁলোকে যোগাটো ইমান চিৰিয়াছলি লৈছে আৰু লগতে ইমান ৰেচপেক্ট কৰে যোগাটো তো সেইটো কাৰণে খুবেই ভাল লাগিলে অকল একচুৱেলি যোগাক ৰেচপেক্ট কৰা বুলিয়ে নহয় তেওঁলোকে মানুহক প্ৰত্যেকজন ব্যক্তিকে বহুত মানে আদৰ সাদৰ লগতে সন্মান দিয়ে এই বস্তুটো মই আগৰ পৰাই মানে পাই আহিছোঁ আৰু সেইটোৱে কাৰণ হয়তো আজি ইয়ালৈ টানি আনিছে চ' খুব ভাল লাগিলে তেওঁলোকৰ গোটেইখিনি হস্পিটেলিটি গোটেইখিনি খুব ভাল লাগিলে আৰু খুব কালচাৰেল হয় ইয়াতে লংকাত গতিকে যোগাৰ তেওঁলোকে আৰু আগবাঢ়ক গোটেই মানুহে ইয়াৰ বেনিফিট পাওক তাৰে আশা কৰি আজিলৈ বাবাই